নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। অধিক অৱনতি ঘটিব নেকি বান পৰিস্থিতি? অহা 3 জুলাই পৰ্যন্ত ৰাজ্যজুৰি নেৰানেপেৰা বৰষুণ, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ৰাজ্যত এতিয়া বানৰ তাণ্ডৱ, চৌদিশে পানী আৰু পানী। শেহতীয়াকৈ বানপানীৰ ফলত পানীত হাঁহ নচৰা অৱস্থা হৈছে জনতাৰ। উজনি নামনিৰ লগতে বৰাক উপত্যকাৰ বিভিন্ন ঠাইত চলি থকা নেৰানেপেৰা বৰষুণে অধিক অৱনতি ঘটাইছে পৰিস্থিতি। এনে জটিল পৰিস্থিতি চলি থকাৰ সময়তে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই দিছে উদ্বেগজনক খবৰ। গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি আগন্তুক 4 দিনলৈ অসমৰ লগতে উত্তৰ পূবৰ প্ৰায় ৰাজ্যতে অব্যাহত থাকিব কম বেছি পৰিমাণে বৰষুণ। বৃহস্পতিবাৰ আৰু শুক্ৰবাৰে গুৱাহাটী মহানগৰীত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে। সেইদৰে অহা শনিবাৰ পৰ্যন্ত বৰষুণ অব্যাহত থাকিব, কিন্তু উজনি অসমৰ প্ৰায়বোৰ জিলাত শুকুৰবাৰৰ পৰাহে অধিক বৰষুণ অহাৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। অহা দেওবাৰ পৰ্যন্ত অসমৰ উপৰিও নাগালেণ্ড, মণিপুৰ, মেঘালয় আৰু ছিকিমত ধাৰাসাৰ বৰষুণ হ'ব বুলি জানিবলৈ দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আনহাতে উক্ত দিনকেইটাত গুৱাহাটী মহানগৰীত প্ৰায় 25 ডিগ্ৰী চেলচিয়াছলৈ নামিব পাৰে তাপমাত্ৰা। 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। বঙাইগাঁৱৰ মানিকপুৰত খহনীয়াৰ তাণ্ডৱ, আই নদীত জাহ গ'ল মছজিদ, ঈদগাহ আৰু বজাৰ। বঙাইগাঁও জিলাৰ মানিকপুৰৰ 2 নং বাঁহবাৰীত পুনৰ ভয়াৱহ ৰূপ লৈছে গৰাখহনীয়াই। গৰাখহনীয়াত জাহ গ'ল মছজিদ, ঈদগাহ, কবৰস্থান আৰু বজাৰ আদি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান চকুৰ সন্মুখতে এটা এটাকৈ নৈৰ বুকুত জাহ গৈ নিশ্চিহ্ন হৈ পৰিছে। এতিয়ালৈকে প্ৰায় 300 পৰিয়ালৰ ঘৰ দুৱাৰ নদীৰ বুকুত বিলীন হৈছে। বঙাইগাঁও কীৰ্তনপাৰা সংযোগী গড়কাপ্তানী পথটো গৰাখহনীয়াৰ কবলত পৰি যাতায়াত বিচ্ছিন্ন হৈ পৰিছে। কালিৰ পৰা আই নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে 20খনৰো অধিক গাঁও। আই নদীৰ বাঢ়নী পানীত প্লাৱিত হৈছে 9 অঞ্চল। বানপানীৰ আৰু গৰাখহনীয়া তাণ্ডৱত দিকহাৰা হৈ পৰিছে হাজাৰ হাজাৰ লোক। খাদ্য আৰু বাসস্থানৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বহু পৰিয়াল। বিভাগীয় কৰ্তৃপক্ষই গৰাখহনীয়াৰ প্ৰতিৰোধত ব্যৰ্থ হোৱাৰ অভিযোগ উত্থাপন হৈছে। 3 নম্বৰ খবৰটি হৈছে এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বহমপুৰত লোমহৰ্ষক ঘটনা সংঘটিত হৈছে। ডিঙি কাটি হত্যা বিশেষভাৱে সক্ষম মহিলাক। নগাঁৱৰ বহমপুৰত সংঘটিত হৈছে এক লোমহৰ্ষক ঘটনা। অচিনাক্ত দুৰ্বৃত্তই ডিঙি কাটি হত্যা কৰিলে এগৰাকী বিশেষভাৱে সক্ষম মহিলাক। বহমপুৰত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ড। বহমপুৰৰ মাছপুতনিত সংঘটিত হৈছে এক হত্যাকাণ্ড। এগৰাকী প্ৰায় 45 বছৰীয়া অকলশৰে বাস কৰা বিশেষভাৱে সক্ষম মহিলাক মঙলবাৰে নিশা দুৰ্বৃত্তই ডিঙি কাটি হত্যা কৰে। বিজু বৰা নামৰ মহিলাগৰাকীৰ মৃতদেহ বুধবাৰে দুপৰীয়া একেখন গাঁৱতে বিয়া হোৱা ভনীয়েকে খবৰ ল'বলৈ আহি প্ৰত্যক্ষ কৰে। শোৱনি কোঠাৰ মজিয়াত ৰক্তাক্ত অৱস্থাত মৃতদেহটো পৰি থকা প্ৰত্যক্ষ কৰি হোৱা ধোৱা লগোৱাত ওচৰ চুবুৰীয়া গোট খাই আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত নগাঁও জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা উপস্থিত হৈ প্ৰাথমিক তদন্ত আৰম্ভ কৰে। আনহাতে মৃত বিজু বৰাৰ সম্পৰ্কীয় এই হত্যাকাণ্ড মাটি বাৰীৰ বাবে সংঘটিত হোৱা বুলি সন্দেহ প্ৰকাশ কৰে। 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, গো সুৰক্ষা আইন। এইবাৰ ঈদত কুৰবানী কৰিব পাৰিবনে? মুছলমান ধৰ্মাৱলম্বী লোকসকলৰ বাবে এটা ডাঙৰ খবৰ। আগন্তুক কুৰবানী ঈদত গো কুৰবানী দিব পাৰিবনে? অসমত গো সুৰক্ষা আইনক লৈ দুদূৰ মধুৰত ইছলাম ধৰ্মী ৰাইজ। ডিব্ৰুগড়ত কুৰবানী বন্ধ কৰিবলৈ প্ৰশাসনে জনালে আহ্বান। ডিব্ৰুগড় জিলাত বৰ্তমান সময়ত কুৰবানী বন্ধ কৰিবলৈ প্ৰশাসনে জনাইছে আহ্বান। এই পৰ্যন্ত চৰকাৰে স্পষ্ট কৰা নাই স্থিতি। অহা 10 জুলাইত কুৰবানী ঈদ। মুখ্যমন্ত্ৰীক বিষয়টো অৱগত কৰোৱা বুলি জনালে নেকিবুৰ ৰামানে? আগন্তুক কুৰবানী ঈদত গো কুৰবানী দিব পাৰিবনে? অসমত গো সুৰক্ষা আইনক লৈ দুধুৰ মধুৰত ইছলাম ধৰ্মাৱলম্বী ৰাইজ।
5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ অপৰিৱৰ্তিত বান পৰিস্থিতি 24 ঘণ্টাত 12 জনৰ মৃত্যু 151 লৈ বৃদ্ধি মৃতকৰ সংখ্যা এতিয়াও উদ্বেগজনক হৈ আছে অসমৰ বান পৰিস্থিতি কেবাটাও নদীৰ জলপৃষ্ঠ এতিয়াও বিপদসীমাৰ ওপৰৰে বৈ থকাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ অধিকাংশ অঞ্চল এতিয়াও বানপানীত ডুবি আছে এতিয়াও 26খন জিলাৰ 2,672খন গাঁও অৰ্থাৎ 31,54,556 অধিক লোক বানত আক্ৰান্ত হৈ আছে বুধবাৰে চৰকাৰৰ তৰফৰ পৰা এই তথ্য প্ৰদান কৰা হয় তথ্যত কোৱা হয় যে মে মাহৰ মাজভাগৰ পৰা এতিয়ালৈকে দুটা পৰ্যায়ত হোৱা বানপানী আৰু ভূমিস্খলনৰ ফলত 151জন লোকে প্ৰাণ হেৰুৱাইছে অৰ্থাৎ যোৱা 24 ঘণ্টাত 12জন লোকে প্ৰাণ হেৰুৱাইছে ইয়াৰে এজনৰ আজি ভূমিস্খলনৰ ফলত মৃত্যু হয় অসমৰ আন প্ৰান্তৰ লগতে বিশেষকৈ বৰাক উপত্যকাৰ কাছাৰৰ পৰিস্থিতি এতিয়াও সংকটজনক হৈ আছে তথ্য অনুসৰি বেকী কপিলী ব্ৰহ্মপুত্ৰ নদী এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ আছে 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি খাৱৈত পৰিল চিমেণ্ট ভৰ্তি ট্ৰাক এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি খাৱৈত পৰিল চিমেণ্ট ভৰ্তি ট্ৰাক ধুবুৰী জিলাৰ গৌৰীপুৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত বুধবাৰে পুৱতি নিশা সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো জানিব পৰা মতে গৌৰীপুৰৰ হাজাৰীজানৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত এইখন চিমেণ্ট ভৰ্তি ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি দলঙৰ তলৰ খাৱৈত বাগৰি পৰে বঙাইগাঁও দিশৰ পৰা গৌৰীপুৰ অভিমুখী আছিল দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখন ট্ৰাকখনৰ নম্বৰ A01JC7446 ট্ৰাকখনৰ চালক শ্বাহ আলম শ্বেখ আৰু হেণ্ডিমেন চাহিদুল ইছলামে স্থানীয় ৰাইজৰ তৎপৰতাত কথমটি প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয় 7 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ 3 জুলাইত অনুষ্ঠিত নহয় স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষা এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ যিসকলে DHSৰ বাবে আবেদন কৰিছিলে 3 তাৰিখে পৰীক্ষা হোৱা কথা আছিলে কিন্তু 3 তাৰিখেও বাতিল কৰা হৈছে পুনৰ স্থগিত ৰখা হ'ল স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা 3 জুলাইত অনুষ্ঠিত নহয় লিখিত পৰীক্ষা ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতিৰ বাবে এই সিদ্ধান্ত স্বাস্থ্য বিভাগৰ এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই নতুন দিন ইয়াতে এখন নটিচ জাৰি কৰিছে DHSৰ ফালৰ পৰা অৰ্থাৎ স্বাস্থ্য বিভাগৰ ফালৰ পৰা এখন নটিফিকেশ্যন জাৰি কৰা হৈছে নিশ্চয় আপোনালোকে নটিফিকেশ্যন দেখিবলৈ পাৰিছে উল্লেখ যে 3 জুলাইৰ পূৰ্বে 19 জনৰ অনুষ্ঠিত হোৱা কথা আছিল স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা ৰাজ্যৰ বান পৰিস্থিতিৰ বাবেই 3 জুলাইলৈ পিছুৱাই দিয়া হৈছিল পৰীক্ষাৰ দিন কিন্তু এতিয়াও ৰাজ্যৰ বান পৰিস্থিতি উন্নত নোহোৱাত পুনৰ পৰীক্ষা বাতিল কৰে ৰাজ্যৰ স্বাস্থ্য বিভাগে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ ভয়াৱহ বানক লৈ 10টা সতৰ্কবাণী জাৰি কৰা হৈছে ভয়াৱহ বান পৰিস্থিতিক লৈ সতৰ্কবাণী জিলা প্ৰশাসনৰ নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে 10টাকৈ বিশেষ সতৰ্কবাণী প্ৰশাসনৰ বানপানীত গা ধোৱা আৰু মাছ মাৰিবলৈ যোৱাৰ পৰা বিৰত থাকক বুলি প্ৰশাসনৰ ফালৰ পৰা জনোৱা হৈছে শিশুক নদী জান জুৰি খাল ডোং আদিৰ পৰা দূৰৈত ৰখাৰ আহ্বান জনোৱা হৈছে নদী জান জুৰি খোল ডোং আদিত নাও চলোৱাৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে বাহনী পানীত খোজ নাকাঢ়িবলৈ আহ্বান জনোৱা হৈছে বাহনী পানীত খোজ কাঢ়িলে প্ৰশাসনে কঠোৰ হ'ব বুলি মন্তব্য কৰিছে বাহনী পানীত যান বাহন নচলাবলৈ আহ্বান জনোৱা হৈছে নিশাৰ ভাগত বাহনী পানীয়েদি নাযাবলৈ আহ্বান জনাইছে প্ৰশাসনৰ ফালৰ পৰা বৈদ্যুতিক খুঁটা ট্ৰান্সফৰ্মাৰত ওলমি থকা বৈদ্যুতিক তাঁৰ আদিৰ পৰা দূৰৈত থকাৰ আহ্বান জনোৱা হৈছে প্ৰশাসনৰ ফালৰ পৰা পানীৰ সংস্পৰ্শত থকা বৈদ্যুতিক আহিলা পৰীক্ষা নকৰাকৈ ব্যৱহাৰ নকৰিবলৈ আহ্বান জনোৱা হৈছে বানপানীত উটি অহা অথবা পানীত উপঙি থকা খাদ্য গ্ৰহণ নকৰিবলৈ আহ্বান জনাইছে প্ৰশাসনৰ ফালৰ পৰা বানপানীক লৈ এই বিশেষ নিৰ্দেশনা গোলাঘাট জিলা প্ৰশাসনৰ গোলাঘাটৰ শেহতীয়া পৰিস্থিতিক লৈ 6ম জিলা প্ৰশাসন গোলাঘাটবাসীৰ বাবে এইকেইটা নিয়ম জাৰি কৰিছে প্ৰশাসনৰ ফালৰ পৰা 10 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰে যাক বৰষুণতে কৃত্ৰিম বানৰ সৃষ্টি হয় জখলাবন্ধা গ্ৰাম্য চিকিৎসালয়ৰ চৌহদ এজাক বৰষুণ দিলেই কলিয়াবৰ মহকুমাৰ জখলাবন্ধা গ্ৰাম্য চিকিৎসালয়ৰ চৌহদত সৃষ্টি হয় কৃত্ৰিম বান জখলাবন্ধা FRU চিকিৎসালয়ৰ চৌহদটোত পৰিণত হৈছে এক
কদৰ্যময় পৰিৱেশলৈ ফলত লেতেৰা পানী গচকি চিকিৎসালয়লৈ আহিব লগা হয় চিকিৎসক তথা ৰোগী। উপযুক্ত নলা নৰ্দমাৰ ব্যৱস্থা নথকাৰ বাবেই বৰষুণৰ সময়ছোৱাত পথৰ পানীৰে বুৰাই পেলাই চিকিৎসালয়ৰ চৌহদ, যাৰ ফলত ব্যাপক সমস্যাৰ সৃষ্টি হৈছে। চিকিৎসালয়খনত অস্বাস্থ্যকৰ পৰিৱেশৰ মাজতে চিকিৎসা গ্ৰহণ কৰিব লগা হৈছে ৰোগী। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ।